हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं राজ্জাকৰ আপোনালোকে চাইছে আৰজেডকে টিউটোৰিয়েল আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে কাৰ বিৰুদ্ধে অব্যাহত ৰাখিব প্ৰতিবাদ আৰু 31 ডিসেম্বৰত সদৌ অসম কৰ্মচাৰী পৰিষদৰ কলা দিন তো এই বিষয়ে আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম তো আপোনালোকে এই ভিডিঅ'টোত জানিব পাৰিব যে কি কোৱা হৈছে গোটেইখিনি তথ্য এই ভিডিঅ'টোত আলোচনা কৰিম তো আপোনালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব মাত্ৰ 1 পৰা 2 মিনিটৰ ভিডিঅ' হ'ব তো ফ্ৰেন্ড আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ তো ইয়াত চাওক কি কোৱা হৈছে যে কাৰ বিৰুদ্ধে অব্যাহত ৰাখিব প্ৰতিবাদ 31 ডিসেম্বৰত সদৌ অসম কৰ্মচাৰী পৰিষদৰ কলা দিন কেন্দ্ৰীয় চৰকাৰে কাজ জাপি দিয়াৰ প্ৰতিবাদ সদৌ অসম কৰ্মচাৰী পৰিষদে চলিত ইংৰাজী বৰ্ষৰ শেষ দিনটোক কলা দিন হিচাপে পালন কৰিব অহা 31 ডিসেম্বৰত ৰাজ্যিক কৰ্মচাৰীসকলে কলা ভেষ পৰিধান কৰি কাৰ্যালয়ত উপস্থিত থাকি প্ৰতিবাদ সাব্যস্ত কৰিব কাৰ বিৰুদ্ধে বিভিন্ন প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰা তথা নিজাববীয়াকৈ কাৰ্যসূচী ৰূপায়ণ কৰা সদৌ অসম কৰ্মচাৰী পৰিষদে নাগৰিকত্ব সংশোধনী আইনখন প্ৰত্যাহাৰৰ দাবীত এই নতুন কাৰ্যসূচী গ্ৰহণ কৰিছে ইফালে ৰাজ্যৰ সাম্প্ৰতিক পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি 36 সংখ্যক বাৰ্ষিক অধিৱেশন পূৰ্ব নিৰ্ধাৰিত সময়মতে তিনিচুকীয়াত অনুষ্ঠিত কৰাৰ সিদ্ধান্ত লোৱা বুলি এটা বিবৃতিত সভাপতি বাসৱচন্দ্ৰ কলিতা আৰু সম্পাদক প্ৰধান ফকিৰুদ্দিন আহমেদ জনাইছে আনহাতে কা বিৰোধী আন্দোলনৰ নামত একাংশই হিংসাত্মক কাৰ্যত লিপ্ত হৈ ৰাজহুৱা বা ব্যক্তিগত সম্পত্তি ধ্বংস কৰা কাৰ্যক কৰ্মচাৰী পৰিষদে গৰিহণা দিছে আপোনালোকে সকলোখিনি কথা বুজিয়েই পালে যে 31 ডিসেম্বৰৰ দিনটো কলা দিন হিচাপে ঘোষণা কৰিব আৰু সেইদিনা কৰ্মচাৰীসকলে এই কৰ্মক্ষেত্ৰত কলা বেজ পৰিধান কৰি আহিব তো ফ্ৰেন্ড আপোনালোকে নিশ্চয় ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে এই খবৰটো সকলোৱে পাই থাকে তো ফ্ৰেন্ড আজিলৈ ইমানেই